গড়র খর্গ জ্বলাক সরকারক তীব্র সমালোচনা অখিল গগৈর। অসমৰ ইতিহাসৰ আটাইতকৈ নিকৃষ্ট উদাহরণ আখ্যা অখিলৰ। সরকারক প্রশ্ন অখিলৰ। মহামূল্যবান গড়র খর্গ জ্বলার প্রকৃত কারণ কি স্পষ্ট করক রাজ্য সরকারে। হয় আজি বোকাখাটৰ ৰাজহুৱা খেলপথাৰত সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে জ্বলাই দিয়া হ'ল 2479টা গড়ৰ খৰ্গ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত জ্বলোৱা হয় এই গড়ৰ খৰ্গসমূহ। কিন্তু গড়ৰে খৰ্গ জ্বলোৱা কেন্দ্ৰ কৰি সৰব হ'ল বিধায়ক অখিল গগৈ। চৰকাৰে গড়ৰ খৰ্গ জ্বলোৱাক অসমৰ ইতিহাসৰ আটাইতকৈ নিকৃষ্ট উদাহৰণ আখ্যা দিলে অখিল গগৈয়ে। আজি বোকাখাটত যিধৰণে কেবা হাজাৰো গড়ৰ খৰ্গ জ্বলাই দিছে এই কথাটোৱে সমগ্ৰ চৰকাৰখনৰ প্ৰতি অসমীয়া মানুহবিলাকক অধিক সন্দিহান কৰি তুলিলে, চৰকাৰখন অধিক সন্দেহভাজন হৈ গ'ল। অসমৰ প্ৰত্যেকজন মানুহে এই মুহূৰ্তত সন্দেহ কৰিছে যে গড়ৰ খৰ্গবিলাক, মহামূল্যবান গড়ৰ খৰ্গ, অসমীয়া জাতিৰ সম্পদ গড় আৰু তাৰ খৰ্গবিলাক এনেকৈ জ্বলাই দিয়াৰ অৰ্থ কি হ'ব পাৰে? এই গড়ৰ খৰ্গবিলাক জ্বলাই দি আচলতে তেওঁলোকে কি কথা ক'ব খুজিছে? এতিয়া মানুহে সন্দেহ কৰিছে, মানুহে বাৰম্বাৰ সকলো ছ'চিয়েল মিডিয়াত আপোনালোকে চাওক, বাৰম্বাৰ অসমীয়া মানুহে কৈছে যে কি কাৰণে এনেকৈ গড়ৰ খৰ্গ জ্বলাই দিয়া হৈছে। মানুহে অভিযোগ কৰিছে যে বাৰহমুৰা জ্বলাবৰ কাৰণে এই কাম কৰা হৈছে, অভিযোগ। গতিকে মানুহৰ এই সন্দেহ, মানুহৰ যি অবিশ্বাসৰ বাতাৱৰণ, এই অবিশ্বাসৰ বাতাৱৰণটোৰ পৰা চৰকাৰে এতিয়া ওলাই আহিব নোৱাৰে। আৰু খৰ্গ জ্বলাই দিয়া কথাটো প্ৰকৃতিৰ এটা বস্তু, সেই বস্তুটো উদ্ধাৰ হৈছে আৰু সেইটো জ্বলাই দিয়া কথাটো কেতিয়াও মানিব নোৱাৰি। কোনো প্ৰকৃতিপ্ৰেমীয়ে গড়ৰ খৰ্গ জ্বলাই দিয়া কথাটোক মানিব নোৱাৰে। এইটো দুৰ্ভাগ্যজনক আৰু এইটো অসমৰ ইতিহাসৰ, অসমৰ প্ৰকৃতিৰ লগত প্ৰকৃতি সংৰক্ষণৰ ইতিহাসৰ আটাইতকৈ নিকৃষ্টতম উদাহৰণ হিচাপে সদায় থাকি যাব। গতিকে এই মুহূৰ্তত মই গড়ৰ খৰ্গ জ্বলোৱা বন্ধ কৰিবৰ কাৰণে দাবী জনাইছোঁ। আৰু গড়ৰ খৰ্গ জ্বলাই যদি গড় সত্যা কোনোবাই বন্ধ কৰিব পাৰিম বুলি ভাবিছে, ইয়া মূৰ্খৰ স্বৰ্গত বাস কৰা এটা উপায় বুলি মই ভাবিছোঁ। গতিকে এই মুহূৰ্তত গড়ৰ খৰ্গ জ্বলোৱা কামটো বন্ধ কৰিবৰ কাৰণে মই দাবী উত্থাপন কৰিলোঁ। কোনো প্ৰকৃতিপ্ৰেমীয়ে গড়ৰ খৰ্গ জ্বলাই দিয়া কথাটোক মানিব নোৱাৰে। এইটো দুৰ্ভাগ্যজনক আৰু এইটো অসমৰ ইতিহাসৰ, অসমৰ প্ৰকৃতিৰ লগত প্ৰকৃতি সংৰক্ষণৰ ইতিহাসৰ আটাইতকৈ নিকৃষ্টতম উদাহৰণ হিচাপে সদায় থাকি যাব। অখিল গগৈৰ এই সমালোচনাক চৰকাৰে কেনেদৰে লয় সেয়া লক্ষণীয় হ'ব। নিউজ টেক্স ৰিপৰ্ট, টাইম 8।